বিভিন্ন ধরনের জমায় আছে, দেখায় আছে। জনপ্রতিনিধির এই বিশেষ আড্ডা আমি এখানে আয়োজন করেছো। জনপ্রতিনিধি অর্থাৎ জনতার প্রতিনিধি, আর জনতার এই প্রতিনিধি সকল কোনো ধরনের দেবতা নহয়, অহংকারী জনতার নহয়। তার প্রমাণ লাগবে এই নতুন বিধায়কসলের আজি মই যিবিলাক পাতিব নালাগে সেইবিলাক পাতিছো, যাৰ কোনো গ্ৰামাৰ নাই সেইবিলাক কথা মই আলোচনা কৰি আছো। উভতি আহিছো দেৰগাঁও সমষ্টিলৈ। কেনে লাগিছে আজি? ভালে লাগিছে, খেলা ধূলা এইবোৰ কৰি আছো। অনুপম চক্ৰৱৰ্তীয়ে সুধি আছে, মই শুনি বহি আছো। মানে মই তো এইবোৰ গান চান গাব নাজানো, নাচিবও নাজানো। বিধায়িকাই দাবী কৰি আছে, সেইকাৰণে একেলগে বহি আছো। মই তো বোৱাৰী মানুহ হিচাপে ৰণী চৰণী লৈ পেলাই শপত ললো। এতিয়া সেই তেনেকুৱা ধৰণৰ কথাবিলাক সুধিলে উত্তৰ দিম। বাকী নচা মেলা গান গোৱা এইবোৰ নকওঁ। এটা প্ৰথম একদম ছিৰিয়াছ কথা, যে সমষ্টিখনক লৈ কি সপোন আপোনাৰ? সপোন বুলি নাই, মোৰ এটাই চিন্তা আৰু যে ৰাইজৰ যিখিনি মানে মূল মূল সমস্যাসমূহ সমাধান কৰিব লাগে। মাথাউৰি ভাঙিছে, পানী হৈছে, মানে খেতি বাতি হ'ব পৰা নাই, মাথাউৰিটো বনাব লাগে, মানে ৰাস্তা পদূলি ঠিক কৰিব লাগে, হস্পিটেল নাই মানে মডেল হস্পিটেল কৰিব লাগে, তাৰপিছতে এইবিলাক সমস্যাবিলাক সমাধান কৰিব লাগে। কিবা অনুৰোধ আছে নেকি? মই অনুৰোধ ক্লাছিকেল গান সুজন্ত কৰি আছে, কিবা কৰি কিবা এটা মই ভৈৰৱকুণ্ডত তিতিবলৈ যাম। গধূলি পালো, এতিয়া প্ৰাৰ্থনা কৰিলো। সোমবাৰে মই ব্ৰতত থাকো, পাঠভাগ কৰিলো, পূজা কৰিলো, এতিয়াতো প্ৰাৰ্থনা কৰাৰ সময় নহয়। ঠিক আছে, হ'ব, এইফালে এইফালে। কিবা অনুৰোধ আছে? স্মিতা বাইদেউক এটা গান গাব দিয়ক। অনুৰোধ মই গান নাগাওঁ, মই যদি সকলোৱে বিচাৰে তেন্তে মোৰ শহুৰদেউতাৰ লিখা কবিতা এটা লৈ আহিছো, গাব লাগে। মই এনেই কবিতাও আবৃত্তি নকৰো, কিন্তু মই জানো যে কিবা এটা হেঁচা এটা আহিব পাৰে, সেইকাৰণে আহিব জীৱন লাগিব। এইটো এটা স্কিল কবিতাটো মোৰ শহুৰদেউতাই 1957 চনতে লিখিছিলে, আৰু কবিতা পুথি এখনো প্ৰকাশ হৈছিলে এটি তৰা মাথো। আৰু কবিতাটো শীৰ্ষ হৈছে দেখিছানে তুমি জুই, দেখিছানে তুমি জুই, ভাবা কেতিয়াবা হৈ ৰঙা ৰঙা উল্কা পিণ্ড, ক্ষত বিক্ষত হৃদয় কুণ্ড, দেখিছা সি তোৰা জুই, পেলালে স্মৃতিক ধুই, যি কোৰা জুই লেলিহা নিশা, দপ দপ জ্বলে ঘূৰমা নিশা, পানী লাগিলে জুই নোলোমাই, তেজ জ্বলিলে মাংস নুশুকাই, দেখিছা সি কোৰা জুই, ভাবা কেতিয়াবা হৈ বিষ পুলি দিলে ৰৈ, তোমাৰ হাতেৰে ঘিউ ঢালি দিলা, অমিয়া মাতেৰে তেজ চহি নিলা, দেহাতি হলগে শেষ এতিয়া নতুন দেহ, ৰঙা ৰঙা তেজ জুই কোনে দিব আহি ধুই, মোৰ দেহৰ অনন্ত অগ্নি কোনে নিব নুমাব প্ৰলয় বহ্নি, ভাবো তাকে শুই শুই নেদেখা শিকুৰা জুই। সুন্দৰ, কাৰো হাত চাপৰি নাই দেখোন, কি হৈছে? সুস্মিতা কেমন? ভালো, কেনেকুৱা লাগিছে প্ৰগ্ৰেম? ভেৰি গুড, খুব ভাল, ইমান ভাল আছে, ইমান ভাল আছে, ইমান ভাল আছে। অমিয়া শিকিও লাগিব, ফুল ষ্টপ। সুস্মিতাৰ এটা সমস্যা, অসমীয়া শিকিবলৈ আৰম্ভ কৰিছে, আৰু আটাইতকৈ আটাইতকৈ কথা সুন্দৰ অসমীয়া থাকে, অসমীয়া কবলৈ তেওঁ শিকিছে, ই এটা আটাইতকৈ ডাঙৰ কথা। আৰু এদিন অহা 5 বছৰৰ পিছত দেখিব সুস্মিতাই সৰফলীয়াকৈ অসমীয়া কয়, বাঙালীত কব লাগে। শিক্ষা সমষ্টি খুব সুন্দৰ, কিন্তু অনেক ডেভেলপমেন্ট করতে হবে, অনেক বোর্ড পেয়েছি, বেশি করে কাজ করতে হবে, টু ওয়ার্ক আ লট। কিন্তু দিসপুরে এসে খুব ভালো লাগছে, আছেন এখানে কোনদিন আসেন, বেস্ট হল রেকিবদা, রেকিবদার বক্তৃতা খুবই ভালো, এবং সবার কাজ একটা পরিবারের মতো মনে হচ্ছে, একটা ফ্যামিলি।